Hello friends, মোৰ চেনেল Assam Tech Info লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি মই এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে অসম স্বাস্থ্য বিভাগত মুকলি হোৱা 254টা গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টত ষ্টেপ বাই ষ্টেপ অনলাইন এপ্লাই কৰিব পাৰে। গতিকে চাই থাকিব এই ভিডিঅ'টো। So friends, অসম স্বাস্থ্য বিভাগত মুকলি হোৱা এই 254টা গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টত অনলাইন এপ্লাই কৰিবলৈ প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত খুলি ল'ব assamtechinfo.in ৱেবছাইটটো খোলাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব। তাৰ পিছত স্ক্ৰল কৰিব, তাৰ পিছত আপোনালোকে চাওক সেই পোষ্টটো বিচাৰিব। ইয়াত চাওক অসম স্বাস্থ্য বিভাগত 254টা পদ খালি এই যেটো পোষ্ট দেখিছে ইয়াত ক্লিক কৰিব। এই এডভাৰটাইজমেন্টৰ ওপৰত মই যোৱাকালি এটা ভিডিও বনাইছো। যদি আপোনালোকে চোৱা নাই ভিডিওটো তেন্তে ভিডিওটোৰ লিংক মই মোৰ ভিডিও ডেসক্ৰিপচনত দি দিছো, তাৰ পৰা আপোনালোকে চাই ল'ব পাৰে। ঠিক আছে, সো আজি মই বৰ বিশেষকৈ নাথাকো, মই জাস্ট দেখুৱাম কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে। ঠিক আছে, সো অনলাইন এপ্লাই কৰিবলৈ প্ৰথমতে আপোনালোকে যাব লাগিব পোষ্টৰ একদম তলত। তাত আপোনালোকে দুটা অপচন পাব। এটা অপচনত আপোনালোকে চাওক ফৰ অফিচিয়েল নটিফিকেশন, আপোনালোকে ইয়াত নটিফিকেশনটো চাব পাৰিব। আৰু অনলাইন এপ্লাই বাবে আপোনালোকে ইয়াত চাওক ক্লিক হিয়াৰ, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খাব, নতুন এটা ৱেবছাইট খোল খাব www.onliner1.com বুলি। আৰু ইয়াতে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ। ঠিক আছে, ইয়াতে কিছুমান ইনষ্ট্ৰাকচন দিয়া আছে, আপোনালোকে এপ্লাই কৰাৰ সময়ত ইনষ্ট্ৰাকচনখিনি ভালকৈ পঢ়ি চাইহে এপ্লাই কৰিব। ওকে, সো চাওক ইয়াতে গোটেইখিনি দিয়া আছে আৰু ইয়াতে হেল্প ডেস্ক নম্বৰো দিয়া আছে। যদি আপোনালোকে কিবা অনলাইন এপ্লাই কৰাৰ সময়ত কিবা প্ৰবলেম ফেচ কৰে তেতিয়াহ'লে ইয়াত ফোন নম্বৰ আছে, ইমেইল এড্ৰেছ আছে, আপোনালোকে ফোনো কৰিব পাৰে নাইবা আপোনালোকে ইমেইলো কৰি জনাব পাৰে। ঠিক আছে, সো মই দেখুৱাম কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰে। আপোনালোকে যিকেইটা পোষ্টত এপ্লাই কৰিব বিচাৰে ইয়াত গোটেইকেইটা পোষ্ট আপোনালোকে ইয়াত দেখা পাব। আৰু যিটো পোষ্টতে এপ্লাই কৰিব বিচাৰে তাৰ এগেইনষ্টত ক্লিক হিয়াৰ টু এপ্লাই বুলি এটা অপচন দেখা পাব। ওকে, মই কম্পিউটাৰ LDA আৰু ফিল্ড এণ্ড এভেলুৱেশ্যন ৱৰ্কাৰ এই যিটো পোষ্ট আছে এইটোত এপ্লাই কৰিম। সো তাৰ বাবে মই ক্লিক কৰিব লাগিব ক্লিক হিয়াৰ টু এপ্লাই। ওকে, সো ইয়াত এপ্লাই ক্লিক কৰাৰ লগে লগে নতুন এখন স্ক্ৰীন খোল খাব আৰু ইয়াতে কিছুমান ইনষ্ট্ৰাকচন থাকিব। চাওক প্ৰথমতে আপোনালোকে অনলাইন এপ্লাইত ক্লিক কৰিব লাগিব ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন। তাৰপিছত আপোনালোকৰ এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাব। সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পোৱাৰ পিছত আপোনালোকে লগ ইন কৰি বাকীখিনি কাম কৰিব লাগিব। ঠিক আছে, অনলাইন এপ্লাই ষ্টাৰ্ট হৈছিল 2 নৱেম্বৰ 2018 আৰু যিটো লাষ্ট ডেট আছে লাষ্ট ডেটটো হৈছে 16 নৱেম্বৰ 2018। ওকে, সো প্ৰথমতে আপোনালোকে এপ্লাই অনলাইন এইটো যিটো দেখা পাইছে ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খাব আৰু ইয়াতে গোটেইখিনি ইনষ্ট্ৰাকচন দিয়া আছে কেনেকৈ আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব আৰু ফটোৰ সাইজ কিমান হ'ব লাগিব, সিগনেচাৰৰ সাইজ কিমান হ'ব লাগিব আৰু অন্য ডকুমেণ্টসমূহৰ সাইজ কিমান হ'ব লাগিব, গোটেইখিনি ইয়াত উল্লেখ আছে। চাওক ইয়াতে আপোনালোকে আপলোডিং অফ ফটোগ্ৰাফ, আপোনালোকৰ যিটো ফটো হ'ব লাগিব এইটো হোৱাইট বেকগ্ৰাউণ্ডত হ'ব লাগিব। ইয়াত উল্লেখ আছে আপোনালোকে ব্লু বা ব্লেক বেকগ্ৰাউণ্ড নিদিব, হোৱাইট বেকগ্ৰাউণ্ডহে দিব। আৰু যিটো আপোনালোকৰ ফটোৰ সাইজ হ'ব লাগিব সেইটো হ'ব লাগিব 50 কেবিৰ ভিতৰত হ'ব লাগিব, 50 কেবিতকৈ বেছি নকৰিব, যিটো পাছপোৰ্ট সাইজ ফটো হ'ব। ঠিক আছে, তাৰপিছত চাওক ছিগনেচাৰটো আপোনাৰ যিটো সাইজ হ'ব সেইটো হ'ব লাগিব 50 কেবিৰ ভিতৰত। আৰু যিটো ফৰ্মেট হ'ব লাগিব JPG ফৰ্মেটত হ'ব লাগিব। আপোনালোকৰ যিটো পাছপোৰ্ট সাইজ ফটো সেইটো JPG ফৰ্মেটত হ'ব লাগিব, PNG বা অন্য কিবা ফৰ্মেট থাকিলে একচেপ্ট নকৰিব। ঠিক আছে, সো ফৰ্মেটটো ভালকৈ চাই ল'ব আৰু যিটো সাইজ আছে দুয়োটাৰে 50 কেবিৰ ভিতৰতে আপোনালোকে কৰি ল'ব। ওকে, আৰু যিখিনি আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব লাগিব, ধৰক এডমিট কাৰ্ডেই হওক, বাৰ্থ চাৰ্টিফিকেটেই হওক বা অন্য কিবা চাৰ্টিফিকেটেই হওক, এই যিমানসমূহ ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব দিব সেই গোটেইবোৰৰে সাইজ 150 কেবিৰ ভিতৰত হ'ব লাগিব, তাতকৈ বেছি হ'লে একচেপ্ট নকৰিব। আৰু যিটো ফৰ্মেট হ'ব সেইটো JPG ফৰ্মেটৰ ফাইল হ'ব লাগিব, তেতিয়াহে ফাইলটো একচেপ্ট কৰিব। ঠিক আছে, এইখিনিয়ে হৈছে মেইন ইনষ্ট্ৰাকচন আৰু যিখিনি আছে সেইখিনি আপোনালোকে ভালকৈ পঢ়ি চাব। তাৰপিছত আপোনালোকে তলত এটা অপচন পাব প্ৰচিড টু এপ্লাই। ওকে, ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে চাওক নতুন এখন স্ক্ৰীন খোল খালে আৰু ইয়াতে আপোনালোকে চাওক পোষ্ট এপ্লাইড ফৰ কম্পিউটাৰ LDA, তাৰপিছত ফিল্ড এণ্ড এভেলুৱেশ্যন ৱৰ্কাৰ। টোটেল 3টা পোষ্টত আমি একেলগে এপ্লাই কৰিব পাৰিম। ইয়াতে আপোনালোকৰ গোটেইকেইটা চিলেক্ট হৈ আছে চাওক। তাৰপিছত ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট নেমটো দিব লাগিব। আপোনাৰ ফাৰ্ষ্ট নেমটো কি হ'ব ইয়াত দিব লাগিব, তাৰপিছত ইয়াতে আপোনালোকৰ লাষ্ট নেম দিব লাগিব আৰু ইয়াতে মোবাইল নাম্বাৰ, তাৰপিছত ইয়াতে ইমেইল ID, তাৰপিছত ইয়াতে আপোনালোকে এটা পাছৱৰ্ড দিব লাগিব যিকোনো আপোনালোকৰ মন পচন্দৰ। তাৰপিছত ইয়াতে যিটো কেপচা কোড আছে সেইটো ইয়াতে আপোনালোকে এণ্টাৰ কৰিব লাগিব, তাৰপিছত ছাবমিটত ক্লিক কৰিব দিব লাগিব। ঠিক আছে, সো মই তৎক্ষণাত এইখিনি ফিল আপ কৰোঁ। তাৰপিছত ছাবমিটত ক্লিক কৰাৰ পিছত নেক্সট ষ্টেপত কি কৰিব লাগে সেইটো দেখুৱাম।
সো চাওক মই এইখিনি ফিল আপ কৰি দিলোঁ তাৰ পিছত পাছপৰ্টটো আপোনালোকে দিওঁতে অলপ মন কৰিব আপোনালোকে পাছপৰ্ট যিটো দিব সেইটো প্ৰথম আখৰটো কেপিটেল লেটাৰ দিব আৰু বাকীকেইটা আপোনালোকে স্মল লেটাৰ ব্যৱহাৰ কৰিব আৰু পিছফালে কেইটামান নম্বৰো ইউজ কৰিব তেতিয়াহে পাছপৰ্টটো একচেপ্ট কৰিব আৰু মিনিমাম লেন্থ আপোনালোকৰ 8টা কেৰেক্টাৰৰ হ'ব লাগিব তেতিয়াহে পাছপৰ্টটো এপ্লিকেবল হ'ব ওকে সো পাছপৰ্টটো দিওঁতে ধৰক আপোনাৰ নাম হ'ল দীপক তেতিয়াহ'লে ডি টো আপোনালোকে কেপিটেল লেটাৰ দিব বাকীকেইটা স্মল দিব আৰু পিছফালে 1 2 3 4 বা বাৰ্থডে ইয়াৰ যিকোনো আপোনালোকে ইউজ কৰিব পাৰে ওকে তাৰ পিছত চাও এইটো কেপচা আছে কেপচা কোডটো যেনেকৈ দেখা পায় তেনেকৈ দি দিব সকলোৰে এইটো বেলেগ বেলেগ হ'ব হেমতে চাই আপোনালোকে কেপচা কোডটো দি দিব তাৰ পিছত সাবমিট বাটনত ক্লিক কৰি দিব আৰু সাবমিট বাটনত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনালোকৰ মোবাইল নম্বৰত এটা ওটিপি লাভ কৰিব ঠিক আছে সেই ওটিপিটো ইয়াত এন্টাৰ কৰি দিব আৰু যদি আপোনালোকে ওটিপিটো লাভ নকৰে তেতিয়াহ'লে ৰিসেন্ট ওটিপি বাই ভয়েস কল ইয়াত ক্লিক কৰিব আপোনালোকৰ মোবাইলত এটা ফোন আহিব আৰু ফোনত আপোনালোকক কৈ দিব আপোনাৰ ওটিপিটো কি হ'ব ঠিক আছে সো মই মোৰ ওটিপিটো লাভ কৰিছো সো ওটিপিটো মই এন্টাৰ কৰি দিছো সো এইটো হৈছে মোৰ ওটিপি আৰু ইয়াত ভেৰিফাই ওটিপিত ক্লিক কৰিম আৰু ভেৰিফাই ওটিপিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰটো ভেৰিফাইড হৈ যাব তাৰ পিছত আপোনালোকে এইখন স্ক্ৰীন দেখা পাব ঠিক আছে ইয়াতে আপোনালোকে এপ্লাইড ফৰ দা পোষ্ট আপোনালোকে কি পোষ্টত এপ্লাই কৰিছে ইয়াত দেখা পাব তাৰ পিছত আপোনালোকৰ যেটো ইমেইল আইডি অৰ্থাৎ ইউজাৰ আইডিটো ইয়াত দেখা পাব আৰু যেটো আপোনালোকে পাছৱৰ্ড দিছিল পাছৱৰ্ডটো তলত দেখা পাব ঠিক আছে তাৰ পিছত চাও ইয়াতে আপোনালোকে ইউজাৰ নেম আৰু পাছৱৰ্ড ইউজাৰ আইডি আৰু যেটো পাছৱৰ্ড আছে হেতু এন্টাৰ কৰি লগইন কৰিব লাগিব ঠিক আছে সো মই মোৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো এন্টাৰ কৰি লগইন কৰি চাও তাৰ পিছত চাও নেক্সট ষ্টেপত আমি কি কৰিব লাগে সো মই মোৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো দি দিলো এতিয়া মই ক্লিক কৰিম লগইন বাটনত সো লগইনত ক্লিক কৰিলো লগইনত ক্লিক কৰাৰ লগে লগে মই নতুন এখন স্ক্ৰীন পালো আৰু ইয়াতে আপোনালোকে পোষ্ট প্ৰিফাৰেন্স দিব লাগিব চাওক মই যেহেতু তিনিটা পোষ্টতে এপ্লাই কৰিছিলো অপশন এ কম্পিউটাৰ পোষ্ট তাৰ পিছত এলডিএ পোষ্ট আৰু ফিল্ড এণ্ড এভ্যালুয়েশন ওয়াৰ্কাৰ এই তিনিটা পোষ্টত মই এপ্লাই কৰিছিলো তাৰ পিছত মই ইয়াতে পোষ্ট প্ৰিফাৰেন্স দিব লাগিব চাওক ইয়াতে প্ৰথম প্ৰিফাৰেন্স মই দিম কম্পিউটাৰ তাৰ পিছত দিম মই এলডিএ পোষ্ট আৰু তাৰ পিছত দিম মই ফিল্ড এণ্ড এভ্যালুয়েশন ওয়াৰ্কাৰ ইয়াত দি দিলো ঠিক আছে আৰু তলত স্ক্ৰল কৰিব ইয়াতে আপোনালোকে এখন পাৰ্সোনেল ডিটেইলছ দিয়া ফৰ্ম এখন পাব ইয়াত গুটিখিনি আপোনালোকে পাৰ্সোনেল ডিটেইলছ দিব লাগিব ঠিক আছে চাওক ইমেইলটো অলৰেডি দিয়া আছে তাৰ পিছত ফাৰ্স্ট নেম লাষ্ট নেম দিয়া আছে ফাদাৰ্স নেম দিব মাদাৰ্স নেম দিব তাৰ পিছত ইয়াতে গাৰ্জেন্স নেম দিব পাৰে দেউতাকৰ নামটো দি দিব পাৰে নাইবা এটো নেদিলটো কোনো কথা নাই তাৰ পিছত ইয়াতে আপোনালোকে সিলেক্ট কৰিব লাগিব আপোনালোকৰ কাষ্ট কি ওকে কোনটো কাষ্টৰ হয় আপোনালোকে ইয়াত সিলেক্ট কৰিব লাগিব জেনাৰেল ওবিসি এমওবিসি এটো সিলেক্ট কৰিব তাৰ পিছত মেৰিটেল ষ্টেটাস আপোনালোকে সিঙ্গল নে মেৰিড নে আনমেৰিড হেতু আপোনালোকে ইয়াত উল্লেখ কৰিব লাগিব তাৰ পিছত ইয়াত দিব লাগিব ডেট অফ বাৰ্থ আৰু এইটো আপোনালোকে ফিল আপ নকৰিলেও কথা নাই ষ্টাৰ নাই সো মেন্ডেটৰি নহয় ওকে তাৰ পিছত ইয়াতে আপোনালোকে জেন্ডাৰ দিব লাগিব আৰু যেটো আপোনালোকৰ মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো ইয়াত অলৰেডি দিয়া থাকিব সো হেতু আপোনালোকে পুনৰ ফিল আপ কৰিব নালাগে ওকে তাৰ পিছত আপোনালোকে আপোনালোকৰ এড্ৰেছ ডিটেইলছ দিব লাগিব প্ৰথমতে চাওক আপোনালোকৰ এতে প্ৰেজেন্ট এড্ৰেছ আৰু ইয়াতে পাৰ্মানেন্ট এড্ৰেছ যদি আপোনালোকৰ দুয়োটা এড্ৰেছ বেলেগ বেলেগ হয় তেতিয়াহলে আপোনালোকে দুয়োটাই ফিল আপ কৰিব লাগিব আৰু যদি আপোনালোকৰ দুয়োটা এড্ৰেছ সেম হয় তেতিয়াহলে এটা ফিল আপ কৰি আপোনালোকে তলত এটা চেক বক্স পাব ইয়াত চেক কৰি দিলে হ'ল আপোনালোকৰ এই এড্ৰেছটো এইফালেও আহি যাব ঠিক আছে সো আপোনালোকে দুবাৰকৈ ফিল আপ কৰি থাকিব নালাগে ওকে তাৰ পিছত চাওক জেনাৰেল ডিটেইলছ এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ আপোনালোকৰ যিখন এমপ্লয়মেন্ট এক্সচেঞ্জ সাৰ্টিফিকেট আছে তাত এটা নাম্বাৰ থাকে সেই নাম্বাৰটো আপোনালোকে ইয়াত এন্টাৰ কৰি দিব লাগিব আৰ ইউ ইণ্ডিয়ান সিটিজেন যদি আপোনালোকে ইণ্ডিয়ান সিটিজেন হয় তেতিয়াহলে ইয়েস দিব যদি নহয় নো দিব গুটেইবোৰ হয় ইণ্ডিয়ান সিটিজেন সো সকলো এটো ইয়েস দিব ওকে তাৰ পিছত ইফ ইয়েস হাউ যদি হয় তেন্তে কেনেকে তেতিয়াহলে আপোনালোকে এটো বাই বাৰ্থ বুলি দিব ওকে সো এটো ইয়েস দিয়াৰ লগে লগে ইয়াতে বাই বাৰ্থ অপচন আহি যাব বাই বাৰ্থ বুলি দি দিব ওকে আৰু তাৰ পিছত সুধিছে আৰ ইউ ফিজিক্যালি হ্যান্ডিক্যাপড অর ফিজিক্যালি চ্যালেঞ্জ যদি হয় তেতিয়াহলে ইয়েস দিব যদি নহয় নো দিব আৰু যদি হয় দিয়ে তেতিয়াহলে আপোনালোকৰ কিছু ডিটেইলছ ইয়াতে দিব লাগিব সেইখিনি আপোনালোকে দি দিব ঠিক আছে তাৰ পিছত এডুকেশন কোৱালিফিকেশনৰ ডিটেইলছ দিব লাগিব এইচএসএলসিৰ গুটে চাওক বোৰ্ড ইউনিভাৰ্সিটি এইচএসএলসি আপোনালোকে কৰ পৰা পাস কৰিছে সেবা তাৰ পিছত নেম অফ ইনষ্টিটিউশন আপোনালোকে কোন স্কুলৰ পৰা পাস কৰিছে আৰু আপোনালোকৰ সাবজেক্ট কি আছিল আৰু কোনটো ইয়াৰত পাস কৰিছে আৰু কিমান পাৰ্সেন্টেজ লাভ কৰিছে গুটেখিনি ডিটেইলছ আপোনালোকে ইয়াত দিব লাগিব তাৰ পিছত এইচএছৰ ডিটেইলছ তেনেকৈ দি দিব লাগিব তাৰ পিছত যদি আপোনালোকে গ্ৰেজুৱেচন কৰিছে গ্ৰেজুৱেচনৰ ডিটেইলছ দিব
আৰু যদি পোষ্ট গ্ৰেজুৱেশ্যনো কৰিছে তেতিয়াহ'লে পোষ্ট গ্ৰেজুৱেশ্যনৰ ডিটেইলছ আপোনালোকে ইয়াত দিব লাগিব আৰু কিছুমান ডিপ্ল'মা কৰ্চ যেনে আপোনাৰ BCA MCA এইবিলাক যদি কৰিছে তেতিয়াহ'লে তলত ডিপ্ল'মা বুলি এটা অপশ্যন আছে তাত আপোনালোকে BCA MCA উল্লেখ কৰিব আৰু কি ইউনিভাৰ্চিটিৰ পৰা কৰিছে ইনষ্টিটিউটৰ নাম গোটেইখিনি আপোনালোকে উল্লেখ কৰিব আপোনালোকৰ এডুকেশ্যন ডিটেইলছখিনি ফিল আপ হৈ যাব ওকে কম্পালসৰি ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন আপোনালোকৰ এইটো কম্পালসৰি হয় কম্পিউটাৰ এপ্লিকেশ্যনৰ ডিপ্ল'মা থাকিব লাগিব নেম অফ দ্য ডিপ্ল'মা আপোনালোকে কি ডিপ্ল'মাখনৰ নাম PGDCA বা কিবা কিবি যি ডিপ্ল'মা থাকে তাৰ নামটো ইয়াত দিব লাগিব তাৰপিছত ইনষ্টিটিউটৰ নামটো দিব লাগিব কোন ইনষ্টিটিউটৰ পৰা আপোনালোকে কম্পিউটাৰৰ কোৰ্চটো কমপ্লিট কৰিছে আৰু তাৰপিছত ডিভিজন কিমান পাইছে সেইটো দিব লাগিব আৰু ইয়াৰ অফ পাছিং আপোনালোকে কোনটো ইয়াৰত কম্পিউটাৰ ক্লিয়াৰ কৰিছে চাৰ্টিফিকেটখন লাভ কৰিছে সেই ইয়াৰটো ইয়াত উল্লেখ কৰিব লাগিব আৰু ডিউৰেশ্যন কিমান আছিল যদি 6 মাহৰ কোৰ্চ কৰিছিল তেতিয়াহ'লে 6 মান্থ সিলেক্ট কৰিব আৰু যদি 6 মাহতকৈ বেছি আছিল 6 মাহতকৈ বেছি তেতিয়াহ'লে এবভ 6 মান্থটো সিলেক্ট কৰিলে হ'ল ওকে তাৰ নেক্সট স্টেপত বিচাৰিছে সাৰ্ভিস ডিটেইলছ আপোনালোকে যদি সৰকাৰি চাকৰি কৰি আছে তেতিয়াহ'লে ইয়েস দিব ইয়াত যদি নাই কৰে তেন্তে নো দিব আৰু ইয়েস দিলে আপোনালোকে ইয়াত কিছু ডিটেইলছ দিব লাগিব সেইখিনি ফিল আপ কৰি দিব ঠিক আছে আৰু যদি আপোনালোকৰ কিবা এক্সপেৰিয়েন্স আছে তেতিয়াহ'লে ইয়াত উল্লেখ কৰিব পাৰে আৰু কিমান দিনৰ কিমান বছৰৰ এক্সপেৰিয়েন্স আছে হেতু আপোনালোকে ইয়াত মান্থত উল্লেখ কৰিব পাৰে ওকে তাৰ পিছত ইয়াতে যেটো টিক মাৰ্ক আছে ইয়াত এটা টিক মাৰ্ক দিব টিক মাৰ্কটো দি সাবমিট কৰি দিব ওকে সো তৎক্ষণত মই এই ফৰ্মখন ফিল আপ কৰি লওঁ আৰু তাৰ পিছত দেখুৱাম আপোনালোকে নেক্সট স্টেপত কি কৰিব লাগিব সো মোৰ এই ফৰ্মখন বৰ্তমান ফিল আপ কৰা হৈ গ'ল আৰু এটা কথা মন কৰিব যেতিয়া আপোনালোকে এডুকেশ্যনাল ডিটেইলছ দিব নাইবা আপোনালোকৰ এড্ৰেছ লিখিব তেতিয়া কোনো ধৰণৰ কমা বা বেলেগ কোনো চিহ্ন ইউজ কৰিব নোৱাৰিব আপোনালোকে কেৱল স্পেচ ব্যৱহাৰ কৰি কমাৰ দৰে ইউজ কৰিব লাগিব ঠিক আছে আৰু যেতিয়া আপোনালোকে সাবজেক্টবোৰ দিব সাবজেক্ট কেৱল আপোনালোকৰ এটা সাবজেক্ট নিদিব যেটো ইলেক্টিভ সাবজেক্ট আছিল হেতুৱে দি নিদিব আপোনালোকৰ ক্লাছ 10 ত যেগিটা সাবজেক্ট আছিল HS ত যেগিটা সাবজেক্ট আছিল গুটেগিটা সাবজেক্ট আপোনালোকে ইয়াত উল্লেখ কৰিব আৰু কমা ব্যৱহাৰ নকৰিব কেৱল স্পেচ ব্যৱহাৰ কৰি গুটেগিটা সাবজেক্ট আপোনালোকে ইয়াত উল্লেখ কৰিব পাৰিব ঠিক আছে তাৰ পিছত চাওক তলত আপোনালোকৰ মই কম্পিউটাৰৰ যিখিনি ডিটেইলছ আছে সেইখিনিও দি দিলো তাৰ পিছত নেক্সট আপোনালোকৰ যেটো এটা টিক মাৰ্ক কৰি সাবমিটত ক্লিক কৰিব লাগিব এতিয়া মই সাবমিটত ক্লিক কৰিম সাবমিটত ক্লিক কৰাৰ লগে লগে নতুন এখন পেজ খোল খালে আৰু ইয়াতে আপোনালোকে চাওক গুটেইখিনি ডিটেইলছ পাই যাব আপোনালোকৰ প্ৰফাইল ডিটেইলছখিনি পাই যাব আৰু ইয়াতে আপোনালোকে আপলোড ইয়োৰ পাসপোৰ্ট ফটো আৰু আপলোড ইয়োৰ সিগনেচাৰ আৰু 50 KB ভিতৰত হ'ব লাগিব ওকে তাৰ পিছত চাওক ইয়াতে আপোনালোকে তলত আপোনালোকৰ HSLC এডমিট দিব লাগিব নাইবা বাৰ্থ সাৰ্টিফিকেটও দিব পাৰে যিকিনো এখন আপোনালোকে ইয়াত আপলোড কৰিব লাগিব ওকে তাৰ পিছত আপোনালোকে আপলোড গ্ৰেজুৱেচন ফাইনেল সেমিষ্টাৰ মাৰ্কশিট মই গ্ৰেজুৱেচনলৈ দিছো গটিকে মই গ্ৰেজুৱেচনৰ ফাইনেল সেমিষ্টাৰৰ মাৰ্কশিটখন দিব লাগিব আৰু আপোনালোকে যদি HS দিয়ে তেতিয়াহ'লে HSৰ মাৰ্কশিটখনো দিলে হৈ যাব ওকে তাৰ পিছত নেক্সট আৰু কি বিচাৰিছে চাওক আপলোড গ্ৰেজুৱেচন সাৰ্টিফিকেট গ্ৰেজুৱেচনৰ যিখন সাৰ্টিফিকেট আছে সেইখন মই ইয়াত আপলোড দিব লাগিব 150 KB ৰ ভিতৰত ওকে তাৰ পিছত চাওক আপলোড ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন সাৰ্টিফিকেট মোৰ যিখন কম্পিউটাৰ ডিপ্ল'মা আছিল সেইখন মই ইয়াত আপলোড দিব লাগিব আৰু তাৰ পিছত আপোনালোকৰ যিখন পাৰ্মানেন্ট ৰেসিডেন্সিয়েল সাৰ্টিফিকেট অৰ্থাৎ PRC নাইবা ডমিসাইল সাৰ্টিফিকেট সেইখন আপোনালোকে ইয়াত আপলোড দিব লাগিব আৰু তাৰ নেক্সটত আপোনালোকে চাওক আপোনালোকৰ যিখন এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট আছে সেই সাৰ্টিফিকেটখনৰ স্ক্যান কপি এটা আপোনালোকে আপলোড কৰিব লাগিব ঠিক আছে সো মই নেক্সট স্টেপত গৈ দেখুৱাব নোৱাৰিম কাৰণ মোৰ PRC নাই বা ডমিসাইল সাৰ্টিফিকেট বৰ্তমান নাই আৰু সেইখনৰ হলনি কিবা বেলেগ দিলে হয় নে নহয় হেতু মই এতিয়া আপোনালোকক ক'ব নোৱাৰিম কাৰণ মই ইয়াত যিকিটা ফোন নম্বৰ আছিল সেই ফোন নম্বৰত মই ফোন কৰিছো কি তেখেতসকলেও কোনো কনফাৰ্মেশন দিব পৰা নাই যে PRCৰ হলনি বেলেগ কিবা ডকুমেন্টস দিলে হয় নে নহয় গটিকে তেখেতসকলে কৈছে মেইল কৰিব মই মেইল এটাও কৰিছো মেইলৰ এতিয়ালৈকে কোনো ধৰণৰ উত্তৰ অহা নাই আৰু যেতিয়া মেইলৰ ৰিপ্লাই আহে তেতিয়া মই আপোনালোকক কম PRCৰ হলনি যাৰ PRC নাই তেখেতসকলে কি ডকুমেন্টস তাত আপলোড কৰিব পাৰিব ঠিক আছে সো এইখিনি হৈ যোৱাৰ পিছত গুটেইখিনি আপলোড কৰাৰ পিছত আপোনালোকৰ তলত এটা সাবমিট বুলি বাটন দেখা পাব এই সাবমিট বাটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সাকসেসফুলি এপ্লাইড হৈ যাব যেটো পোষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিব বিচাৰে ঠিক আছে সো ফ্ৰেন্ডছ এইটোৱে হৈছে এটা সিম্পল প্ৰসেস মই গুটেইখিনি স্টেপ বাই স্টেপ আপোনালোকক জনাবলৈ ট্ৰাই কৰিছো পোষ্টৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা আপোনালোকে ডাইৰেক্টলি পোষ্টটো এক্সেছ কৰিব পাৰে আৰু ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টো লাইক কৰক কমেন্ট কৰক আৰু শেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যেতিয়া মই ইমেইলৰ ৰিপ্লাইটো পাও PRC যাৰ নাই তেখেতসকলে কি ডকুমেন্টস এপ্লাই কৰি আপলোড কৰিব লাগিব সেই সম্পৰ্কে তেতিয়া মই আপোনালোকক আপডেটটো দি দিম ঠিক আছে
সো যিসকল কেণ্ডিডেটৰ PRC বা ডমিচাইল সাৰ্টিফিকেট আছে তেখেতসকলে অতি সহজে মই দেখুৱা এই ষ্টেপ বাই ষ্টেপ প্ৰচেছসমূহ ফলো কৰি অতি সহজে পদসমূহত এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু এনেকুৱা নহয় যে আপোনালোকে এপ্লাই কৰিবলৈ কেৱল কম্পিউটাৰে ব্যৱহাৰ কৰিব লাগিব বা ল্যাপটপে ব্যৱহাৰ কৰিব লাগিব আপোনালোকে মোবাইলৰ জৰিয়তে অতি সহজে এই পদসমূহত এপ্লাই কৰিব পাৰে কেৱল মাত্ৰ আপোনালোকে যিকিটা ফটো সিগনেচাৰ বা যি ডকুমেন্টছ লাগে সেইখিনি আপোনালোকে কৰবাত ৰিচাইজ কৰি ল'ব তাৰ পিছত আপোনালোকে মোবাইলতে কৰিব পাৰিব এপ্লাই ঠিক আছে আৰু মোবাইলত কেনেকৈ ফটো ৰিচাইজ কৰে তাৰ ওপৰতো মই আগতে ভিডিও বনাইছো আপোনালোকে যদি ভিডিওটো চোৱা নাই তেন্তে ভিডিওটো চাই ল'ব আৰু এই পোষ্টটো ৰিগাৰ্ডিং যদি আৰু কিবা আপডেট আহে তেতিয়া মই আপোনালোকক ভিডিওৰ জৰিয়তে জনাই দিম গতিকে আজিলৈ এইখিনি ধন্যবাদ